নমস্কাৰ। কবিতাৰ শিৰোনাম নৱবৰ্ষ। কথা আৰু পাঠ বদৰুল হক। আহা নৱবৰ্ষ, তোমাক স্বাগতম। তোমাৰ হাতত হাত থৈ অনুশীলন কৰিম নতুন দিনৰ। মোহাৰি পেলাম খৰাপাতৰ ডায়েৰীত লিখা কজলা কলিজাৰ দুখ। আশাৰ তুলিকাৰে পুনৰ আঁকি লম সুখ জীৱনৰ কেনভাছ। আহা নৱবৰ্ষ, তুমি সজল কৰি তোলাহি মোৰ শইচ সোণালী পথাৰ। সিঁচি দিয়াহি এমুঠি সৃষ্টিৰ বীজ। কাইলৈ যি আছিল মোৰ অসফল জীৱনৰ বিষাদ আৰু শূন্যতা, আজি তাক বঢ়াই দিয়া নতুন হেঁপাহ, নতুন সপোন। তোমাৰ বুকুৰ সেউজ চিয়াহীৰে লিখিম মই আকৌ আধা লিখা মোৰ জীৱনৰ কবিতাটি। ভুলৰ সমাহেৰে নহয়, হিয়াৰ সমস্ত বিশ্বাসেৰে পুনৰ যাত্ৰা কৰিম। তুমি পোনাই দিয়া জীৱনৰ এই নতুন পথ।